Hello everyone, good morning. এতিয়া সব ৰাতিপা 7:30 বাজিল আৰু মোৰ সোৱালে দুজনী উঠিলে এতিয়া হিয়তে মানে স্কুল যাব এইয়া সাগ মই স্কুল যাবলৈ তো দেই আছে তো স্কার্ট এইয়া তো তুমি পিন্ধিছো গৰম মন খামি যাও নে একালে আমাৰ ফিৰে তো চাই থাকক হাই গাইছ ডাঙৰ ছোৱালীজনী মোৰ তাই ভাত খাইছে গাখীৰ কলেদি ভাত খাইছে ৰাতিপুৱা হ'লে ইয়াতে মানে গাখীৰ কলেদি খাই যায় আৰু গাখীৰ বিস্কুট খাই সৰুজনী ডাঙৰজনী গাখীৰ কলেদি ভাত খাই স্কুল যাব ৰেডি হৈছে এতিয়া আমি ইয়াতে ৰাস্তাত ৰিক্সা ৰখি আছোঁ ছোৱালী দুজনীক পঠাই দিবলৈ চাওক ফাইনেলি এখন ৰিক্সা আহিল এতিয়া তাতে উঠাই দিম দুয়োজনীকে মই সিহঁতক ৰিক্সাত উঠাই দি আহি ঘৰত আহিলোঁ এতিয়া এয়া চাওক ঘৰত পাকঘৰৰ অৱস্থা নাই এতিয়া কিমান কাম আছে পাকঘৰটোত যে পাকঘৰৰ অৱস্থা কি অৱস্থা হৈছে এতিয়া এইবোৰ মই চাফা কৰোঁ এই ঘৰৰ কাম বন কৰি উঠি আপোনালোকে লগ পাই আছোঁ হাই এতিয়া মই ঘৰৰ সম্পূৰ্ণ কাম বন শেষ কৰিলোঁ ৰান্ধি বাঢ়ি কানি কাপোৰ ধুই গা পা ধুই আজৰি হ'লোঁ আৰু ভাবিছোঁ এতিয়া ভাত খাম আপোনালোকে খালে নাই বাৰু খোৱা নাই যদি খাই লওক এতিয়া দুপৰীয়া দেৰ বাজিছে আৰু মই স্কুললৈ গৈ আছোঁ ছোৱালী দুজনী আনিবলৈ এয়া ৰাস্তা পাইছোঁ ঘৰৰ পৰা ওলাই পিনে এতিয়া স্কুলত গৈ আছোঁ স্কুলত লগ পাম আৰু মাতুৱে সদায় স্কুলৰ পৰা আহি এইখন দোকানত খোৱা বস্তু কিবা কিবি লৈ কেনে আজিও ল'ব গৈছে আৰু কি কি ল'বা মাতু চিপছ ল'বা দিয়া লোৱা আমি এতিয়া স্কুলৰ পৰা আহি আছোঁ ৰিক্সাৰে এয়া মাতু কি কি কিনিছা খোৱা বস্তু লৈছে আৰু ডাঙৰজনী ছোৱালী ই ৰিক্সাৰে আহি আছে ঘৰত গৈ আছোঁ আজিৰ ভিডিঅ'টো ইমানেই আছিলে মোৰ সৰুজনী ছোৱালীয়ে সদায় কৈ থাকে মই কেতিয়া উঠিম কেনেকৈ স্কুলত তৈয়াৰ হৈ যাওঁ মই ফ্ৰেণ্ডক দেখুৱাব খোজোঁ সদায় মানে তেনেকৈ কৈ থাকে সেইকাৰণে ভাবিলোঁ আজি ৰাতিপুৱাই মানে উঠিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তাই স্কুলত কেনেকৈ যায় কি কৰি যায় মানে কি খাই যায় আৰু আহে কেতিয়া সেইবোৰ সকলোবোৰ দেখুৱালোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে জলদি জলদি কৰি দিয়ক পুনৰ লগ পাম অন্য ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই